हेलो स्टूडेंट्स, आज चैप्टर टू इज केमिकल काइनेटिक्स। तार आम फर्स्ट पार्ट टू स्टडी करिम ओनली रेट ऑफ रिएक्शन। केमिकल काइनेटिक्स माने कि फर्स्ट टू आमी जानि लब लागिब। केमिकल काइनेटिक्स माने होइसे जे आमी रिएक्शन एटार रेट आर मेकानिजम कोन रु फैक्टरे एफेक्ट करিব পাৰে সেই ফেক্টৰ বিলাকৰ বিষয়ে আমি স্টাডি কৰা পাৰ্টটোক আমি কেমিকেল কাইনেটিক্স বুলি কওঁ। এতিয়া আমি আহিছোঁ কেমিকেল কাইনেটিক্সৰ মেইন টাৰ্মটোলৈ, ৰেট অফ ৰিয়েকশ্যনছ। ৰেট অফ ৰিয়েকশ্যনছ, এতিয়া ৰেট অফ ৰিয়েকশ্যনছ মানে কি হৈছে? দ্য চেঞ্জ ইন কনচেনট্ৰেশ্যন অফ এনি অফ দি ৰিয়েক্টেণ্টছ অৰ প্ৰডাক্টছ পাৰ ইউনিট টাইম অফ এ ৰিয়েকশ্যনছ, সেইখিনি ৰেট অফ ৰিয়েকশ্যনছ বুলি কোৱা হয়। এতিয়া রেট অফ রিয়েকশন তো আমি এক্সপ্রেস করব কারণে ধরে লোসো একটা রিয়েকশনস এ গো টু বি। যে রিয়েকশনস তো আমি রিয়েক্টেন্ট এ কারণে আমি রেট তো আমি যদি জানিব বিচাৰো জানিব বিচাৰো তেতিয়া রেট অফ ডিসঅ্যাপিয়ারেন্স বলি কোৱা হব, কারণ এই রিয়েকটেন্টৰ কনসেনট্রেশনস তো সদায় ডিক্রিজ হৈ থাকে আর সেই কারণে আমি তাত রেট অফ ডিসঅ্যাপিয়ারেন্স বলি কৈ আছো। আর রেট অফ ডিসঅ্যাপিয়ারেন্স ইকুয়াল কি লিখিব পাৰিম? চেঞ্জ ইন কনচেনট্ৰেশ্যন অফ এ ডিভাইডেড বাই টাইম টেকেনছ, মানে কনচেনট্ৰেশ্যন এ কিমানখিনি পৰিমাণ চেঞ্জ হ'ল, ডিক্ৰিজ কিমানখিনি এমাউণ্ট হ'ল, এই এমাউণ্টখিনি ডিভাইডেড বাই আমি কিমানখিনি টাইম লৈছে সেইখিনি কৰিলে আমি ৰেট পাম। আৰু ইয়াত কিন্তু মাইনাছ চাইন এটা চিম্বল ইউজ কৰা আছে। মাইনাছ চাইনটো নিগেটিভ, ডেলেজটো যে নিগেটিভ লোৱা ৰিজনছটো হৈছে কাৰণ ইয়াত কনচেনট্ৰেশ্যন এইটো কি হৈছে, টাইমৰ এগেইনষ্টত ডিক্ৰিজ হৈ আছে। আৰু সেইকাৰণে ইয়াত ৰিপ্ৰেজেণ্ট যিটো ৰেট অফ ডিচএপিয়াৰেন্স লিখোঁতে মাইনাছ ডেল এ বাই ডেল এ বাই ডেল টি বুলি লিখা হয়। হ'ল, এতিয়া নেক্সট আমি এইটো ৰিয়েক্টেণ্টৰ কাৰণে হৈ গ'ল। নেক্সট আমি প্ৰডাক্ট বি কাৰণে গৈছোঁ। এতিয়া বি কাৰণে হ'লে এতিয়া কি হ'ব? এতিয়া বি কাৰণে হ'লে ৰেট অফ এপিয়াৰেন্স হ'ব, ৰেট অফ এপিয়াৰেন্স। ৰেট অফ এপিয়াৰেন্স কি কাৰণে আছে? বিটো হৈছে প্ৰডাক্টটো ফৰ্মেশ্যন হৈ আছে, তাত কনচেনট্ৰেশ্যন প্ৰডাক্টৰ ইনক্ৰিজ হয় ৰিয়েকশ্যনত। তেতিয়াহ'লে প্ৰডাক্টৰ কনচেনট্ৰেশ্যন ইনক্ৰিজ হোৱাৰ কাৰণে ইয়াত এপিয়াৰেন্স বুলি কৈছে। আৰু ইয়াত আমি চেঞ্জ ইন কনচেনট্ৰেশ্যন অফ বি ডিভাইডেড বাই টাইম টেকেন চেম আছে, কিন্তু ইয়াত আমি নিগেটিভ চাইনটো ইয়াত ইউজ কৰা নাই। কি কাৰণে? ইয়াত কনচেনট্ৰেশ্যন বাঢ়ি গৈ আছে, আৰু বাঢ়ি গৈ থকাত তেতিয়া মাইনাছ চিম্বল ইউজ কৰিব নালাগে, ইয়াত পজিটিভ হৈ থাকে। আৰু ইয়াৰ ফলত আমাৰ যিটো বি প্ৰডাক্ট ফৰ্ম হ'ল, এ গোজ টু বি বাই, যিটো বি প্ৰডাক্ট ফৰ্ম হ'ল তাৰ কাৰণে আমি ৰেটটো আমি পাই গ'লোঁ ডেল বি বাই ডেল বি, মিনচ ডেল কনচেনট্ৰেশ্যনছ বি বাই ডেল টি। এতিয়া ইয়াত অভাৰঅল ৰেট ইকুৱেল আমি কি লিখিব পাৰিম? ৰেট ইকুৱেল লিখিব পাৰিম মাইনাছ ডেল এ বাই ডেল টি ইকুৱেল ডেল বি বাই ডেল টি, এইটো আমি লিখিব পাৰিম। এতিয়া হ'ল এইখিনি ৰেট অফ ৰিয়েকশ্যনছ বুলি ক'লে আমি বুজিব লাগিব। এতিয়া আকৌ এবাৰ চাই লওঁ, ৰেট অফ ৰিয়েকশ্যনছ বুলি ক'লে সদায় কি বুজাব? চেঞ্জ ইন কনচেনট্ৰেশ্যনছ অফ এনি অফ দি ৰিয়েকটেণ্টছ অৰ প্ৰডাক্টছ পাৰ ইউনিট টাইম টেকেন, এইটো মনত ৰাখিবা। এতিয়া নেক্সট পাৰ্ট কি আছে? ইউনিটছ অফ ৰেট অফ ৰিয়েকশ্যনছ কি হ'ব পাৰে? ইউনিট অফ ৰেট অফ ৰিয়েকশ্যনছ হ'ব যে কাৰণ ওপৰত কনচেনট্ৰেশ্যনছ ডিভাইডেড বাই টাইমছ, চ' কনচেনট্ৰেশ্যনক এক্সপ্ৰেছ কৰা হয় কনচেনট্ৰেশ্যনছ, কনচেনট্ৰেশ্যনক এক্সপ্ৰেছ কৰা হয় মোল পাৰ লিটাৰত, মোল পাৰ লিটাৰত কনচেনট্ৰেশ্যনক এক্সপ্ৰেছ কৰা, চ' মোল পাৰ লিটাৰ ডিভাইডেড বাই টাইম হ'লে কি হ'ব? ছেকেণ্ড ইনভাৰ্ছ হ'ব পাৰে, মিনিট ইনভাৰ্ছ। চ' সেইকাৰণে ৰেট ইকুৱেল সদায় কি হ'ব? ইউনিটটো মোল লিটাৰ ইনভাৰ্ছ ছেকেণ্ড ইনভাৰ্ছ, মোল লিটাৰ ইনভাৰ্ছ মিনিট ইনভাৰ্ছ, মোল লিটাৰ ইনভাৰ্ছ আৱাৰ ইনভাৰ্ছ হ'ব পাৰে। ইন কেছ গেছিয়াছ ৰিয়েকশ্যনত কি হ'ব পাৰে? কনচেনট্ৰেশ্যনছ আৰ ৰিপ্লেচ বাই প্ৰেচাৰছ, চ' তেতিয়া এটমছফেৰিক প্ৰেচাৰ বাই পাৰ ছেকেণ্ড, এটমছফেৰিক প্ৰেচাৰ পাৰ মিনিট, এনেধৰণে হ'ব পাৰে। এক্সাম্পলছ হ'ল, ফাৰ্ষ্ট নম্বৰ ওৱানত দিয়া আছে এন অ' টু প্লাছ চি অ' টু এন অ' ফৰ্ম হৈ আছে। এতিয়া ইয়াৰ কাৰণে ৰেট লিখিলে এন অ' টুটো হৈছে ৰিয়েক্টেণ্ট, চ' তাৰ মাইনাছ আহিব ৰিয়েক্টেণ্ট ডেল এন অ' টু বাই ডেল টি,
কার্বন মনোক্সাইড CO2 রিয়াক্টেন্ট সো মাইনাস সাইন আহিব ডেল CO বাই ডেল টি কিন্তু কার্বন ডাই অক্সাইড হচ্ছে প্রডাক্ট আর NO হচ্ছে প্রডাক্ট তো তেতিয়া ইহঁতৰ এখন পজিটিভ লিখিব লাগিব কারণ তাত কনসেনট্রেশন ইনক্রিজ হয়ে থাকে প্রডাক্টর আর রিয়াক্টেন্টর কনসেনট্রেশন ডিক্রিজ হয়ে থাকে সেখানে মাইনাস হয় প্রডাক্টর প্লাস হয়ে থাকে ইয়াতো সেই আমি সেম দেখা পাই আছো এই তলর এক্সাম্পলটো চোৱা রেটটো লিখোতে আমি ডেল এইচ আই বাই টু ডেল টি বুলি লিখা আছে ইয়াত এটা অলপ বেলেগ হয় আছে টু যদি কোফিসিয়েন্টস থাকে ইয়াত কোফিসিয়েন্টসটো সদায় ডিভাইড করা হয় কারণ ইয়াত টু মোলসৰ কাৰণে কৰা হৈ আছে এতিয়া গোটেই ৰিয়েকশ্যনছটোত কিন্তু আমি ৰেটবিলাক লিখোঁতে মোলছটো সমানকৈ ল'ব লাগে সেইকাৰণে ওৱান মোলছ পাৰ মিলাবলৈ যাওঁতে তেতিয়া টুৰে সেই কোফিচিয়েণ্টটোৰে ডিভাইড কৰি দিয়া হয় আৰু সেইকাৰণেও ইয়াত ডিভাইডেড বাই টু লিখা হৈছে সেইকাৰণে ইয়াত আমি হাফ ডেল এইচ বাই ডেল টি বুলি লিখিছোঁ এইটো হাফ ইনটু ডেল এইচ বাই ডেল টি আর বাকি এই রিয়েক্টেন্টর কারণে লিখার কারণে মাইনাস সাইন আর ডেল এইচ টু আর ডেল আই টু তো প্রডাক্ট হিসেবে ফর্ম হয়ে আছে সেটা পজিটিভ লিখা হয়ে আছে এক্সাম্পল কিটা বুঝি পাইছে সাগে ইয়াত কেনে রেটটা এক্সপ্রেস করা হয় পার্টিকুলার একটা রিয়েকশনের কারণে এখানে বুঝাই দিয়া হয়েছে এক্সাম্পলটি নেক্সট আমি আহো নিউমেরিকালস পয়েন্টত নিউমেরিকালস বলে ফার্স্ট যেটা নিউমেরিকালস আছে এটা রিয়েকশনস দিয়ে আছে ফর এ রিয়েকশনস এক্স প্লাস টু ওয়াই জেড ফর্মেশন হয়ে আছে রেট অফ অ্যাপিয়ারেন্স অফ জেড ভ্যালু দিয়া আছে 0.2 মোল পার লিটার পার সেকেন্ড ফাইন্ড দ্য রেট অফ ডিসঅ্যাপিয়ারেন্স এক্স এন্ড ওয়াই মানে রিয়েক্টেন্টর কারণে উলিয়াব লাগে এই রিয়েকশনটো আমার এটা দিয়া আছে তার কারণে রেটটো লিখিলে আমি এনেকে লিখিব লাগিব কি কারণে ইয়াত মাইনাস ডেল এক্স ওয়াই বাই ডেল টি লিখিছো মাইনাস হাফ ডেল ওয়াই বাই ডেল টি এটো হাফটো কি কাৰণে হ'লে কোফিচিয়েণ্ট থাকিলে এইটো ডিভাইড কৰি দিয়া হয় আৰু এইটো ডেল জেড বাই ডেল টি এইটো পজিটিভ লিখা আছে প্ৰডাক্ট হৈ আছে বাকীকেইটা নিগেটিভ আছে এতিয়া ডেল জেড বাই ডেল টি ভেলু আমাৰ কিমান দিয়া আছে 0.2 আৰু 0.2 যদি দিয়া আছে এইটো আৰু এইটো ইকুৱেলছ হয় চ' ডেল এক্স ৱাই বাই ডেল টি 0.2 আহিব মাইনাছ ডেল এক্স ৱাই বাই ডেল টি ভেলু 0.2 মানে ৰেট অফ ডিছএপিয়াৰেন্স অফ এক্স ভেলু কিমান আহিব 0.2 এতিয়া নেক্সট সেকেন্ডত আমি কি কৰোঁ এই পাৰ্টটো ইকুৱেল হৈ আছে ইয়াৰ লগত জেডৰ ডেল জেড বাই ডেল টিৰ লগত চ' ইকুৱেল লিখিলোঁ 0.2 পোৱা দিলোঁ ভেলুটো তাৰ কুৱেশ্যন বাই কুৱেশ্যন আমি লিখিছোঁ কুৱেশ্যনত দিয়া আছে এতিয়া নেক্সট মাইনাছ ডেল ৱাই বাই ডেল টি ভেলু কিমান হৈ যাব 2 × 0.2 0.4 এনচাৰ আহি যাব এইটো হ'ল কুৱেশ্যনটো এনচাৰ কৰা হৈ গৈছে নেক্সট কুৱেশ্যনত যাওঁ ফৰ নেক্সট ছেকেণ্ড কুৱেশ্যনটোতো চেম ৰিয়েকশ্যন দিয়া আছে এইচ টু প্লাছ আই টু ইকুৱেল টু এইচ আই ফৰ্ম হৈ আছে ৰেট অফ ডিছএপিয়াৰেন্স ভেলু আই টু দিয়া আছে আৰু ৰেট অফ এপিয়াৰেন্স অফ এইচ আই কেলকুলেট কৰিব লাগে ইয়াত ৰিয়েকশ্যন এইটো ৰেট কি হ'ব ৰেট এনেধৰণে হ'ব মাইনাছ ডেল এইচ টু বাই ডেল টি মাইনাছ ডেল আই টু বাই ডেল টি হাফ ডেল এইচ বাই ডেল টি এতিয়া ইয়াত ভেলু কাৰ দিয়া আছে ৰেট অফ ডিছএপিয়াৰেন্স অফ আই টু মানে মাইনাছ ডেল আই টু বাই ডেল টি ভেলু 10⁻⁶ ভেলু দিয়া আছে মোল পাৰ লিটাৰ পাৰ ছেকেণ্ড বুলি এতিয়া সেইটো ইকুৱেল হৈ আছে ডেল এইচ হ'লে কাৰণ ৰেট অফ এপিয়াৰেন্স আমি ভেলু উলিয়াব লাগে এইচ আই চ' হাফ ডেল এইচ বাই ডেল টি ভেলু মাইনাছ ডেল আই টু বাই ডেল টি ইকুৱেল হৈ আছে এতিয়া হাফটো এইফালে লৈ আহিম কাৰণ ৰেট অফ এপিয়াৰেন্স ভেলুহে লাগে আমাক গোটেই হাফটোৰ ভেলু উলিওৱা পোৱা নাই আমাক অকল এইচ আইৰ ভেলুটো লাগে এইচ আইৰ ৰেট অফ এপিয়াৰেন্স কিমান চ' টুটো ইনটু কৰি দিলোঁ আমি 10⁻⁶ৰ লগত এতিয়া মনলৈ আহিব পাৰে ইয়াৰ মাইনাছ চিম্বলটো ক'লে হ'ল একচুৱেলি ইয়াৰ ডেল আই টু বাই ডেল টি ভেলুটো গোটেইখিনি ভেলু হৈছে 10⁻⁶ মানে ৰেট অফ ডিছএপিয়াৰেন্সৰ ভেলুটো বুজাই আছে চ' মাইনাছটো ইনক্লুড কৰি পেলাই 10⁻⁶ হ'ব সেইকাৰণে ইনটু 2 × 10⁻⁶ হৈ আছে ভেলু ইয়াত এতিয়া নিউমেৰিকেলকেইটা বুজি পাইছে চাগে চিম্পুলি এতিয়া ৰেট অফ ৰিয়েকশ্যনৰ টপিকটো শেষ হৈছেহি লাষ্ট এটা সৰু টপিক আছে ইনষ্টেণ্টেনিয়াছ ৰেট অফ ৰিয়েকশ্যনছ বুলি ইনষ্টেণ্টেনিয়াছ ৰেট অফ ৰিয়েকশ্যনছ বুলি কওঁতে আমি যিটো ডেল এতিয়া যিকোনো এটা ৰিয়েকশ্যনৰ কাৰণে আমি ধৰ আৰ ইকুৱেল
डेल ए बाय डेल टी लिखी आसो इट एक्चुअली लार्ज चेंज ओर कारण लिखी आसो धर ए वस्तु बी एटा एटा रिएक्शन ओर कारण एटु रेट जेतु लार्ज चेंज ओर कारण लिखा आसे यात को आसे इंस्टेंटेनियस रेट टू चेंज इन कन्सेंट्रेशन अफ एनी वन अफ दि रिएक्टेंट्स प्रोडक्ट्स एट ए स्मॉल मोमेंट अफ टाइम एट स्मलेस्ट मोमेंट कारण ये डिफरेंशियल फॉर्म एने के लिख पारिम रेट इकुअल आम लिख पार माइनास डेल ए बाय डेल टी और बी इकुअल डेल बी बाय डेल टी एट आम जी लिखी लार्ज चेंज लार्ज एट टाइम इंटरवेलर कारण लार्ज टाइम टाइम इंटरवेलर कारण और एक स्मल टाइम इंटरवेलर कारण जी रेट लिखीम तक इन्स्टेंटेनियस रेट अफ रिएक्शन क्या है ये आज पार्ट टू शेष होते।